সকলোকে সুপ্ৰভাত জনাই আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰিব বিচাৰিছোঁ। নমস্কাৰ, আপোনালোকে চাই আছে EPathshala ইউটিউব চেনেল। যিসকল আমাৰ বন্ধু বান্ধৱীয়ে CMAAA 2.0 75,000কৈ পাবৰ বাবে সক্ষম হৈছিলে তেওঁলোকে এতিয়া এখন E-Sign ফিল আপ কৰিব লাগিব। গতিকে E-Signটো কেনেকৈ কৰিব লাগিব সেইটো এই ভিডিঅ'টোত দেখাই দিম। লগতে E-Sign কৰাৰ পিছত আপোনালোকে এখন E-Agreement লেটাৰ পাব। E-Agreement লেটাৰখন কেনেকৈনো ডাউনলোড কৰিব লাগিব, তাতনো কি কি কথা দিয়া আছে, সকলোবিলাকৰ বিষয়ে আজি এই ভিডিঅ'টো খুব ধুনীয়াকৈ আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। তেওঁলোকৰ যিটো 25,000 আছে 25,000 টকাটো পাবৰ কাৰণে আপোনালোকৰ যিটো ইমেইল আইডি আছে ইমেইল আইডিত CMAAA ছ'চাইটিৰ তৰফৰ পৰা এটা মেইল দিয়া হৈছে আৰু আপোনালোকে এখন E-Sign অৰ্থাৎ ডিজিটেলি আপোনালোকে ছিগনেচাৰ প্ৰদান কৰিব লাগিব। আৰু যদি এইটো নকৰে তেতিয়াহ'লে আপোনালোকৰ যিটো 25,000 টকা পাব লগা আছিল সেই পইচাটো নাপায়। গতিকে এই ভিডিঅ'টোত মই আপোনালোকক দেখাই দিম যে আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব বা কেনেকৈ আপোনালোকে E-Signখন ফিল আপ কৰিব লাগিব। গতিকে তাৰ বাবে আপোনালোকে কি কৰিব লাগিব, যিটো ইমেইল আছে ইমেইলটোত আপোনালোকৰ এনেকুৱা ধৰণৰ আহিছে নহয় জানো, ইয়াত যিটো ষ্টাৰ্ট E-Sign প্ৰচেছ ইয়াত ক্লিক কৰিব। যদিহে আপোনালোকৰ অহা নাই আপোনালোকে টেনশ্যন ল'ব লগা একো নাই। ইয়াৰ যিটো লিংক আছে লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি থৈ দিম। দিয়াৰ পিছত আপোনালোকে এই লিংকটোত ক্লিক কৰিব। ইয়াত আপোনালোকৰ যিটো CMAAA এপ্লিকেশ্যন নাম্বাৰ আছে এপ্লিকেশ্যন নাম্বাৰটো দিব। ইয়াত চিটিজেনৰ যিটো মোবাইল নাম্বাৰ আছে ইয়াত চাওক, যিটো আধাৰ কাৰ্ডৰ লগত লিংক থকা নম্বৰ আছে সেইটো দিব। আৰু ইয়াত যিটো আপোনালোকৰ পান কাৰ্ডৰ নম্বৰ আছে পান কাৰ্ডৰ নম্বৰটো দি ইয়াত জাষ্ট চাৰ্চ কৰিব, ঠিক আছে। গতিকে মই এইখিনি যি ডিটেইলছ আছে ডিটেইলছখিনি দি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। যেতিয়া আপোনালোকে চাৰ্চত ক্লিক কৰিব তলৰ পিনে আপোনালোকৰ CMAAAৰ যিটো এপ্লিকেশ্যন নম্বৰ আছে এপ্লিকেশ্যন নম্বৰটো আহি যাব। চিটিজেন যিটো মোবাইল নম্বৰ আছে এইটো ইয়াত আপোনালোকৰ নট এভেইলেবল দি দিছে, যি কি নহওক বাৰু এইটো আমি ইনিচিয়েট যেতিয়া ছিগনেচাৰ কৰিম তাৰপিছত চাই ল'ম। তাৰপিছত পান কাৰ্ডৰ নম্বৰটো দিয়া আছে, আধাৰ কাৰ্ডৰ নম্বৰটো দিয়া আছে আৰু যিটো ইমেইল আইডি আছে ইমেইল আইডি যিটো আছে ইয়াত আপোনালোকৰ দিয়া হৈছে। এতিয়া চাওক ইনিচিয়েট আমি কি কৰিব লাগিব, ইয়াত দেখিছে নহয় ইনিচিয়েট ছিগনেচাৰ, ইয়াত আমি ক্লিক কৰিব লাগিব, ঠিক আছে। ইয়াৰ পিছত আমি কি কৰিম ইনিচিয়েট ছিগনেচাৰ। ইয়াত আপোনালোকৰ কি হৈ গৈছে, যিখন ইণ্ডিয়ান নন জুডিচিয়েল যিখন আপোনালোকৰ ধৰক কি কয় এইটো আপোনালোকৰ এগ্ৰিমেণ্ট লেটাৰ আছে এগ্ৰিমেণ্ট লেটাৰখন ইয়াত আহি গৈছে। আহি যোৱাৰ পিছত এতিয়া আমি ইয়াত ইনিচিয়েট ছিগনেচাৰ যিটো অপশ্যন আছে ইনিচিয়েট ছিগনেচাৰ অপশ্যনত আমি এতিয়া ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমাৰ যিটো পেট্ৰিয়ন আছে পেট্ৰিয়নত আপোনালোকৰ আহি যাব। ইয়াত আমি কি কৰিম, আধাৰৰ যিটো নম্বৰ আছে আধাৰৰ নম্বৰটো ইয়াত দিব লাগিব, দি ইয়াত চেণ্ড OTP কৰিব লাগিব, ঠিক আছে। ইয়াত আমি চিলেক্ট লেংগুৱেজ নিশ্চয় আমি ইংলিছ কৰিম। ইয়াত আপোনালোকৰ আই হিয়াৰ বা যিটো চেক বক্স আছে চেক বক্সত আপোনালোকৰ টিক কৰিম। টিক কৰাৰ পিছত ইয়াত আধাৰ কাৰ্ড যিটো নম্বৰ আছে আধাৰ কাৰ্ড নম্বৰটো দি চেণ্ড OTP ক্লিক কৰিম। ইয়াৰ পিছত যেতিয়া আপোনালোকে চেণ্ড OTP ক্লিক কৰিব, ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ চাওক এণ্টাৰ OTP আৰু ভেৰিফাই OTP বুলি আহিব। এতিয়া ইয়াত আমি কি কৰিব লাগিব, যিটো ইমেইল আইডি আছে বা যিটো আপোনালোকৰ OTP আছে OTPটো আমি ইয়াত দিম। ইয়াত আপোনালোকৰ যিটো মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰটোতে OTP চেণ্ড হৈছে। গতিকে মোবাইল নাম্বাৰত যিটো OTP আছে সেই OTPটো এতিয়া ইয়াত এণ্টাৰ কৰিব, এণ্টাৰ কৰি ভেৰিফাই OTP ক্লিক কৰিব। OTP দিয়াৰ পিছত আপোনালোকে যিটো ভেৰিফাই OTP আছে ইয়াত ক্লিক কৰিব। যেতিয়া ইয়াত ক্লিক কৰিব তাৰপিছত আপোনালোকৰ আগত এতিয়া চাওক আহিব যে ছাকচেছ OTP ভেৰিফাইড। ইয়াত আপোনালোকৰ এনেকৈ আহিব। ইয়াৰ পিছত চাওক থেংক ইউ ফৰ চাইনিং দ্য ডকুমেণ্ট, উই উইল নটিফাই দ্য আদাৰ পাৰ্টি এণ্ড মুভ দ্য প্ৰচেছ এহেড। যদি এনেকৈ আহিছে তেতিয়াহ'লে আপোনালোকে মনত ৰাখিব যে আপোনালোকৰ যিটো E-Sign কৰিব লগা আছিলে E-Sign মানে এখন আপোনালোকৰ এগ্ৰিমেণ্ট হয়, এইটো আপোনালোকৰ ছাকচেছফুলি আপোনালোকৰ ছাবমিট হৈ গৈছে। আৰু এইটো বৰ্তমান আপোনালোকৰ CMAAA যি ছ'চাইটিৰ তৰফৰ পৰা মেইল আহিছিলে তালৈকে আপোনালোকৰ গৈছে। আৰু এতিয়া আপোনালোকৰ যি 25,000 টকা পাব লগা আছিলে সেই 25,000 টকাৰ যিটো প্ৰচেছ আছে প্ৰচেছটো আপোনালোকৰ ষ্টাৰ্ট হ'ব। ইয়াৰ বাহিৰেও আপোনালোকৰ CMAAA 3.0 যিসকল আমাৰ বন্ধু বান্ধৱী এপ্লাই কৰিব বিচাৰিব
তেওঁলোকৰ বাবে মই কি ডকুমেণ্টছ তেওঁলোকে ৰেডি ৰাখিব লাগিব তাৰ ওপৰত এটা খুব ধুনীয়াকৈ ভিডিঅ' বনাম লগতে কেতিয়ালৈকে আহিব পাৰে সকলোবিলাকৰ ওপৰত ইন ডিটেইল আপোনালোকৰ বাবে এটা আপডেটেড ভিডিঅ' আনিম তাৰ বাবে আপোনালোকে E-Pathshala ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থৈ দিব এতিয়া আমি আহিব বিচাৰিছোঁ যে যেতিয়া আপোনালোকৰ সাকসেসফুল হৈ যাব সাকসেসফুল হোৱাৰ 24 ঘণ্টাৰ ভিতৰত আপোনালোকৰ ষ্টক হোল্ডিঙৰ তৰফৰ পৰা এখন এটা মেইল আহিব আৰু মেইলটোত আপোনালোকৰ এনেকুৱা ধৰণৰ এটা ফিডবেক থাকিব যে ডিয়াৰ কাস্টমাৰ উই থ্যাংক ইউ ফৰ ইউজিং ষ্টক হোল্ডিং ডিজিডক উই হোপ ইউ হ্যাড এ প্লেজেন্ট এক্সপিৰিয়েন্স while executing your document ইয়াত আপোনালোকৰ মূল কথা যে আপোনালোকে যেটো আপোনালোকৰ ষ্টক হোল্ডিং ডিজি ডক আছিল হেতু ব্যৱহাৰ কৰিল তাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছে আৰু যেটো আপোনালোকৰ ডকুমেন্টছ আছে ডকুমেন্টছৰ যেটো আপোনালোকৰ সফট কপি এটা আছে সেই সফট কপিটো আপোনালোকৰ যেটো মেইল আছে মেইলৰ পঠাই দিয়া হৈছে আৰু ইয়াত আপোনালোকৰ কি আহিব ওয়ান অ্যাটাচমেন্ট দেখিছে নহয় জানো ইয়াত দেখিছে নহয় অলপ জুম ইন কৰি দিব বিচাৰিছো ইয়াত চাওক ওয়ান অ্যাটাচমেন্ট বুলি আছে যে ইয়াত আপোনালোকৰ যেটো ডাউনলোড অপচন আছে ডাউনলোড অপচনত ক্লিক কৰিব এখনে হৈছে আপোনালোকৰ ই-সাইন কৰা যেটো ডকুমেন্টছ আছিল ডকুমেন্টছ অৰ্থাৎ এখন আপোনালোকৰ এগ্ৰিমেন্ট এটা এগ্ৰিমেন্টখন মই ইতিমধ্যে ডাউনলোড কৰি লৈছো ইয়াতনো কি কথা কোৱা আছে এটো জনাই দিব বিচাৰিছো India non-judicial government of Assam তৰফৰ পৰা দিয়া আছে ইয়াত সক লিখা আছে ডিজিটেল ই স্টাম্প ইয়াত আপোনালোকৰ কি থাকিব যেটো সাৰ্টিফিকেট নম্বৰ আছে সাৰ্টিফিকেট নম্বৰটো ইয়াত দিয়াই থাকিব ইয়াত আপোনালোকৰ কিমান তাৰিখে যিখন সাৰ্টিফিকেট আছে সাৰ্টিফিকেট ইস্যু কৰা হৈছে এটো ডেটটো দিয়া আছে ইয়াত তাৰপিছত একাউন্ট ৰেফাৰেন্স নম্বৰটো ইয়াত দিয়া হৈছে তাৰপিছত যেটো ইউনিক ডক ৰেফাৰেন্স নম্বৰ আছে ইউনিক ডক ৰেফাৰেন্স নম্বৰটো ইয়াত দিয়া হ'ব পাৰচেজ বাই যি গৰাকী ব্যক্তি এই যি আপোনালোকৰ ই স্টাম্প আছে এটো ক্ৰয় কৰিছে হেতু ইয়াত নাম দিয়া হ'ব ডেসক্ৰিপচন অফ ডকুমেন্টছ টু ইয়াত পাব প্ৰপাৰ্টি ডেসক্ৰিপচন ইয়াত থাকিব আপোনালোকৰ ইয়াত ফি এটা থাকিব এটা সক সেকেন্ড পাৰ্টিত আপোনালোকে চাব লাগিব আপোনাৰ নামটো ইয়াত থাকিব ইয়াৰ পিছত সক ইয়াত আপোনালোকৰ যেটো এগ্ৰিমেন্ট আছে এগ্ৰিমেন্টটো ইয়াত দিয়া হৈছে ইয়াত আপোনালোকৰ যেটো CMAAA যি সোসাইটি আছে সোসাইটি আৰু আপোনালোকৰ মাজত এটা এগ্ৰিমেন্ট হৈছে আৰু এগ্ৰিমেন্টত আপোনালোকৰ প্ৰথমতে আপোনালোকৰ CMAAA এৰ যেটো সোসাইটি আছে সোসাইটি থাকিব ফাৰ্স্ট পাৰ্টি আৰু সেকেন্ড পাৰ্টিত ইয়াত আপোনালোকৰ চাওক ইয়াত আপোনাৰ নামটো থাকিব ইয়াত ডটাৰ হক সন হক আপোনাৰ দেউতাৰ নাম থাকিব ইয়াত যদি আপোনালোকৰ বিয়া হৈছে তেতিয়াহলে যিগৰাকী স্বামী বা স্ত্ৰী আছে স্ত্ৰীৰ নামটো ইয়াত থাকিব ইয়াত বয়সটো থাকিব ইয়াত গাঁৱৰ নাম বা আপোনালোকৰ যেটো এড্ৰেছ আছে এড্ৰেছটো থাকিব ইয়াত আধাৰ নম্বৰ যেটো দিছিলে সেই নম্বৰটো থাকিব ইয়াত পান কাৰ্ডৰ যেটো নম্বৰ আছে নম্বৰটো থাকিব ইয়াৰ বাহিৰে ইয়াত আপোনালোকৰ যিখিনি টাৰ্মছ এণ্ড কন্ডিশন দিয়া আছে টাৰ্মছ এণ্ড কন্ডিশন হিন্দি ইয়াত আপোনালোকে পঢ়িব পাৰিব যেতিয়া আপোনালোকে ডাউনলোড কৰিব গোটেইখিনি ডিটেইলছে আপোনালোকৰ লগত থাকিব আপোনালোকে এটা কাম কৰিব যেটো লিংক যেটো আপোনালোকৰ PDF ফাইল পাব এই PDF ফাইলটো প্ৰিন্ট আউট উলাই আপোনালোকৰ নিজৰ লগত ৰাখি দিব কামত আহিব এখন এবাৰ ভালদৰে পঢ়ি পঢ়ি কি কথা কোৱা হৈছে আপোনালোকে কি এগ্ৰিমেন্টত সাইন কৰিলে সকলোবিলাক চাই লব এতিয়াৰ পিছত চাওক আপোনালোকৰ দ্বিতীয় কিস্তিৰ বাবে আপোনালোকে এটা কি মেইনটেইন কৰিব লাগিব আপোনালোকৰ যেটো ডেইলি সেল আছে আৰু যি আপোনালোকে পাৰচেজ কৰিলে তাৰ এটা যেটো আমি বহি থাকোই ৰেকৰ্ড বুকটো মেইনটেইন কৰিব নহলে আপোনালোকৰ যেটো দ্বিতীয় কিস্তি আছে দ্বিতীয় কিস্তি নাপাব ইয়াৰ বাহিৰে CMAAA 3.0 আপডেট যদি আছে নিশ্চয় আপোনালোকক মই জনাম তাৰ বাবে আপোনালোকে E-Pathshala ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিব যদি ভিডিঅটো ভাল পাইছে লাইক কৰিব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব যদি কিবা আপোনালোকৰ প্ৰশ্ন সুধিব লগা আছে ডিসক্ৰিপচন বক্স চলাই আছে কমেন্ট বক্সত আপোনালোকে সুধিব পাৰিব